নমস্কাৰ এভৰিৱান আই এম ধনঞ্জয় এমআৰজি ষ্টাডি চেনেলটোত আপোনালোকক স্বাগতম প্ৰিয় বন্ধু বান্ধৱীসকল আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট 2022 গ্ৰেড 4 ইণ্টাৰভিউ টিপছ এণ্ড ট্ৰিক্স প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোকে যদি গ্ৰেড 4 পোষ্টত কোৱালিফাইড হৈ থাকে তেতিয়াহ'লে ইণ্টাৰভিউৰ বাবে কিছুমান টিপছ আৰু ট্ৰিক্স জানি লওক যিকেইটা আপোনালোকৰ বাবে প্ৰয়োজন হ'ব আৰু আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ ভৱিষ্যতৰ বাবে সফলতা আনিব সেই সম্পৰ্কে মই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ প্ৰিয় বন্ধু বান্ধৱীসকল ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাব ভিডিঅ'টোত যদি কিবা ভুল ভ্ৰান্তি হৈ থাকে তেতিয়াহ'লে নিজৰ বুলি ক্ষমা কৰি দিব লগতে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব বেলটো বজাই ৰাখিব প্ৰিয় বন্ধু বান্ধৱীসকল দেৰি নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ নাম্বাৰ 1 পইণ্ট বি পাংচুৱেল সময়ানুৱৰ্তী হওক ৰিচ উইল ইন টাইম সময়ত ভালদৰে উপনীত হওক প্লেন ইন এডভান্স আগতীয়াকৈ পৰিকল্পনা কৰক প্ৰিয় বন্ধু বান্ধৱীসকল নিশ্চয় পইণ্টৰ পৰা আপোনালোকে বুজি পাইছে যিদিনা আপোনালোকৰ ইণ্টাৰভিউ থাকিব সেইদিনা যদি আপোনালোকৰ টাইমটো 9 AM থাকে তেতিয়াহ'লে আপোনালোকে সময়তকৈ আগত গৈ ইণ্টাৰভিউ ঠাইত উপস্থিত হ'ব যদি 9 AM আপোনাৰ ইণ্টাৰভিউ থাকে তেতিয়াহ'লে আপুনি 8 AM যাই ইণ্টাৰভিউ ঠাইত উপস্থিত থাকিব যদিহে আপোনাৰ ইণ্টাৰভিউ টাইম হৈছে 9 AM আপুনি গৈ পাই 9:30 ইণ্টাৰভিউ ঠাইত থকা মানুহকেইটা নিশ্চয় আপোনাক ভাবিব যে প্ৰাৰ্থীজনে সময়ৰ মূল্য বুজি নাপায় ইয়াৰ পৰা বহুত কেণ্ডিডেট ৰিজেক্ট হোৱাৰ সম্ভাৱনা থাকে নিশ্চয় আপোনালোকে বুজি পাইছে গতিকে আপোনালোকে সদায় সময়তকৈ আগত গৈ উপস্থিত হ'ব নাম্বাৰ 2 পইণ্ট সুইচ অন ইয়ৰ ইণ্টাৰভিউ মোড এজ soon as you enter the interview venue ইয়াত সুইচ অন মানে আপোনাৰ মগজুৰ কথা কৈছোঁ আপোনাৰ মনৰ কথা কৈছোঁ আপোনালোকে যেতিয়া ইণ্টাৰভিউ ঠাইত গৈ উপস্থিত হ'ব তেতিয়া আপুনি মনত একেবাৰে ভয় ভাৱটো নাৰাখিব আৰু মনত বা আপোনালোকৰ ব্ৰেইনত একেবাৰে মানে চিন্তাটো নাৰাখিব আপুনি সাধাৰণ বন্ধু বান্ধৱীৰ দৰে যেনেকৈ কথা পাতি থাকে ঠিক সেইদৰে ইণ্টাৰভিউ ঠাইত প্ৰাৰ্থীসকলৰ লগত নৰ্মেলত আপুনি যিটো কথা ক'ব লাগে তেনেকৈ থাকিব ভয় ভাৱটো থাকিলে আপোনাৰ ইণ্টাৰভিউ হলত সময়তে আপোনাৰ ভয় ভাৱটো থাকিব তাৰ পৰা আপোনাৰ বহু কনফিউজ লাগিব তাৰ ফলত আপুনি ৰিজেক্ট হোৱাৰ সম্ভাৱনা থাকে যদিহে উত্তৰ দিব নোৱাৰে 3 নম্বৰ পইণ্ট ড্ৰেছ আপ ফৰ্মেল এণ্ড ষ্টিক টু দ্য ফৰ্মেল লেংগুৱেজ দ্য হোল টাইম প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোকে যিদিনা ইণ্টাৰভিউ দিবলৈ যাব আপোনালোকে আনুষ্ঠানিক পোছাক পিন্ধিব অৰ্থাৎ যিটো ফৰ্মেল ড্ৰেছ সেই ড্ৰেছটো পিন্ধি যাব আৰু আপুনি ইণ্টাৰভিউ চলি থকা সময়ত আপুনি যিটো ভাষা ক'ব সেই ভাষাটো মানে আপুনি ব্যৱহাৰ কৰি থাকিব আপোনাৰ ইণ্টাৰভিউ নোহোৱালৈকে কেতিয়াবা আপোনাক ইণ্টাৰভিউৰে আপুনি বুলি নকৈ আপোনাক নাম ধৰি মাতিব পাৰে তাৰ পৰা আপোনাক পৰীক্ষা কৰিব আপুনি ইণ্টাৰভিউয়াৰজনক ছাৰ কয় নে মেম কয় নে আপুনি বুলি কৈ থাকে তাৰ পৰা আপোনাক পৰীক্ষা কৰিব পাৰে গতিকে সাৱধান আপোনাক যিয়ে প্ৰশ্ন কৰক আপুনি উত্তৰ দিওঁতে ছাৰ মেম বুলি কৈ থাকিব নিশ্চয় বুজি পাইছে 4 নম্বৰ পইণ্ট মেইনটেইন আই কণ্টেক্ট এণ্ড গুড বডি পষ্টাৰ প্ৰিয় বন্ধু বান্ধৱীসকল চকুৰ সম্পৰ্ক বজাই ৰাখক আৰু ভাল শৰীৰ ভংগী ইয়াৰ পৰা আপোনাক কনফিডেন্স চাব কেনেকৈ চাব আপোনাক কিবা এটা প্ৰশ্ন কৰোঁতে আপুনি যদি ইফাল সিফাল কৰি প্ৰশ্ন উত্তৰ দি থাকে তেতিয়া সম্পূৰ্ণ আপুনি ৰিজেক্ট হোৱাৰ সম্ভাৱনা থাকিব গতিকে আপুনি উত্তৰ দিওঁতে সদায় ইণ্টাৰভিউজনৰ আই কণ্টেক্ট কৰি উত্তৰ দিব আৰু ভাল যিটো শৰীৰৰ ভংগী ঠিক সেইদৰে আপুনি যদি আসন গ্ৰহণ কৰি আপোনাৰ শৰীৰটো লৰচৰ কৰি উত্তৰ দি থাকে তেতিয়া আপোনাক ইণ্টাৰভিউজনে জানিব যে প্ৰাৰ্থীজনে ব্যৱহাৰ নাজানে নিশ্চয় বুজি পাইছে গতিকে আপুনি সেই পইণ্টটো মনত ৰাখিব 5 নম্বৰ পইণ্ট স্পীক ইন এ ক্লাম এণ্ড ক্লিয়াৰ মেনাৰ ডু নট নাম্বল
শান্তভাৱে কথা কওক আৰু স্পষ্ট পদ্ধতি আপোনাক যেতিয়া প্ৰশ্ন কৰি থাকিব আপুনি উত্তৰ দিওঁতে সদায় শান্তভাৱে কথা ক'ব আৰু স্পষ্ট পদ্ধতি ক'ব আপুনি উত্তৰ দিওঁতে যদি বিৰ কৰে তেতিয়া আপোনাৰ ৰিজেক্ট হোৱাৰ সম্ভাৱনা থাকিব গতিকে আপুনি ইণ্টাৰভিউ চলি থকা সময়ত বিৰ নকৰিব মানে আপোনাক কিবা এটা প্ৰশ্ন সুধিলে আপুনি প্ৰশ্নৰ উত্তৰটো নাজানে মানে মনত কিবা ভাবি বা মুখেৰে কিবা বিৰ কৰি আছে তেনেকুৱা ভাৱটো আপোনালোকে নকৰিব 6 নম্বৰ পইণ্ট ষ্টে মোটিভেট প্ৰিয় বন্ধু-বান্ধৱীসকল 6 নম্বৰ পইণ্টটো মোষ্ট ইম্পৰ্টেণ্ট মনত ৰাখিব আপোনাক ইণ্টাৰভিউজনে কিবা প্ৰশ্ন কৰি আছে আপুনি ধৰি লোৱা হ'ল দুটা প্ৰশ্নৰ উত্তৰ নাজানিলে এটা আপোনাৰ মনত এটা সন্দেহ আহিব পাৰে যে মই দুটা প্ৰশ্নৰ উত্তৰ নোৱাৰিলো গতিকে মই ৰিজেক্ট হ'ম এনেকুৱা ভাৱটো আপোনাৰ ইণ্টাৰভিউ চলি থাকোতে আহিব পাৰে গতিকে এই ভাৱটো আপোনালোকে মনত একেবাৰে নানিব কাৰণ আপুনি উত্তৰ দিব নোৱাৰাটো ডাঙৰ কথা নহয় আপোনাৰ ব্যৱহাৰটো চাব আপোনাৰ আচৰণটো চাব গতিকে আপুনি ইয়াৰ পৰা যে আপুনি ইণ্টাৰভিউ চলি থাকোতে আপোনাৰ মোটিভেটটো যে কি কৰিব হেতু নগৰ আপুনি সদায় মনত নোৱাৰিলো নাই বাকি এটা প্ৰশ্নৰ উত্তৰ দিয়াৰ কাৰণে চেষ্টা কৰক সদায় আপুনি অনুপ্ৰেৰিত হৈ থাকিব ভয়তে আপুনি যে দুটা প্ৰশ্নৰ উত্তৰ নোৱাৰিলো গতে ভয় খাই আপুনি যে ৰিজেক্ট হ'ব হেতু মনত যদি সন্দেহ আনিছে বাকি এটা প্ৰশ্নৰ উত্তৰ দিওঁতে আপোনাৰ ভুল হ'ব গতে আপুনি যি কিটা নোৱাৰিলে নাই বাকি কিটা প্ৰশ্নৰ উত্তৰ দিয়াৰ কাৰণে আপুনি অনুপ্ৰেৰিত হৈ থাকক মোটিভেট হৈ থাকক নিশ্চয় বুজি পাইছে 7 নম্বৰ পইণ্ট প্ৰেক্টিস এনসাৰ টু পসিবল ইন্টাৰভিউ কোৱেশ্চন অৰ্থাৎ আপুনি ইন্টাৰভিউৰ বাবে কিছুমান প্ৰশ্নৰ উত্তৰ অনুশীলন কৰক ঘৰত যিকিটা সম্ভাৱ্য আছে যে এইকিটা প্ৰশ্ন আহিব যেনেকুৱা আপোনাৰ নাম কি আহিব তাৰপিছত আপোনাৰ দেউতাৰ নাম কি আপোনাৰ গাঁও ক'ত আপোনাৰ জিলাখনৰ নাম কি আপোনাৰ দুৰ্বলতাৰ বিষয় সুধিব পাৰে আপোনাৰ সবলতাৰ বিষয় সুধিব আপুনি কিয় চাকৰি বিচাৰিছে তেনেকুৱা ধৰণৰ প্ৰশ্ন মই আগৰ ভিডিঅ'ত দিছো প্ৰিয় বন্ধু-বান্ধৱীসকল যদি আপোনালোকে ভিডিঅ'বোৰ চোৱা নাই তেতিয়া ডেসক্ৰিপচনত তলত লিংক দিয়া আছে তাতে গৈ আপোনালোকে চাই ল'ব 8 নম্বৰ পইণ্ট বি ৰেডি টু এনসাৰ কোৱেশ্চন আপোনাক যিয়ে প্ৰশ্ন কৰক আপুনি উত্তৰ দিয়াৰ কাৰণে সাজু থাকক যদি আপুনি উত্তৰটো নোৱাৰে তেতিয়া আপুনি নাজানো স্যাৰ কৈ দিব নিশ্চয় বুজি পাইছে 9 নম্বৰ পইণ্ট accept that you do not know the answer আপুনি যদি উত্তৰটো নাজানে আপুনি স্বীকাৰ কৰি দিয়ক আপুনি উত্তৰটো নাজানা ভাও ধৰি আপুনি যদি সময় পাৰ কৰি থাকে ইন্টাৰভিউ জনে আপোনাক ৰিজেক্ট কৰিব গতে সাবধান আপুনি যেটো উত্তৰ নাজানে ডাইৰেক্টলি কৈ দিয়ক নাজানো স্যাৰ আপুনি স্বীকাৰ কৰি দিব নিশ্চয় বুজি পাইছে প্ৰিয় বন্ধু-বান্ধৱীসকল এইখিনি আছিল আজি ইন্টাৰভিউ সম্পৰ্কে টিপস এণ্ড ট্ৰিক্স গতিকে আপোনালোকে ভিডিঅ'টো যদি কিবা ভুল ভ্ৰান্তি হৈ থাকে নিজৰ বুলি ক্ষমা কৰি দিব ধন্যবাদ